নমস্কাৰ মই আপিয়াল ৰহমানলৈ স্বাগতম জনাইছোঁ এই ইউটিউব চেনেললৈ আজি ক্লাছ এইটৰ মেথছৰ অনুশীলনী এইট পইণ্ট থ্ৰী ইয়াত সাতটা প্ৰশ্ন দি আছে সাতটা প্ৰশ্নৰ আমি আজি সমাধান কৰিম আমাক কৈছে যে তলৰ প্ৰশ্নবোৰৰ একৰ পৰা ছয়লৈ স্বৃদ্ধি মূল মিশ্ৰ সূত নিৰ্ণয় কৰা সমৃদ্ধি মূল আৰু মিশ্ৰ সূত নিৰ্ণয় কৰিব গৈছে আমাৰ একৰ পৰা ছয়লৈকে আৰু সাত নম্বৰটো এক্সট্ৰা এটা প্ৰশ্ন চ' ইয়াৰ পৰা তোমালোকে এম চি কিয় আহিব পাৰে সেইখিনি চাব লাগিব গতিকে মই তোমালোকক দেখাই দিওঁ কেনেকৈ তোমালোকে পৰীক্ষাত এইবিলাক প্ৰশ্ন আহিলে চ' এইবিলাক নহ'লে তিনি নম্বৰৰ কাৰণে আহিব লগতে এম চি কিলে শ্বৰ্টকাটত আহিব আমাক কৈছে তিনিশ টকাৰ তিনি পাৰ্চেণ্ট হাৰে দুই বছৰৰ মানে তিনিশ টকাৰ তিনি পাৰ্চেণ্ট সুতত দিব দুই বছৰৰ কাৰণে সমৃদ্ধি মূল আৰু মিশ্ৰ সুত কিমান সেইটো আমাক ওলাব গৈছে সমৃদ্ধি মূল মানে আৰু মিশ্ৰৰ সুত মানে মুঠ কিমান টকা সুত পালোঁ সেইটো ঠিক আছে ছ' আমি ওলাম ছ' চ' এক নম্বৰ চলিউচন কৰিম তিনিশ টকাৰ দুই বছৰ কৈছে গতিকে আমি প্ৰথমত দেখিম যে প্ৰথম বছৰৰ বাবে ঠিক আছে যিমান বছৰ কৰিবা সিমান বছৰ আমি চেক কৰিব লাগিব গতিকে দেখিম যে প্ৰথম প্ৰথম বছৰৰ বাবে প্ৰথম বছৰৰ বাবে আমি তিনিশ টকা তিনি পাৰ্চেণ্টে ওলাম কেনেকৈ ওলাম গতিকে আমি মূলধনটো লিখিম মূলধন যিমান টকা থাকিব সেইটো হৈছে মূলধন ঠিক আছে গতিকে প্ৰথম বছৰৰ বাবে আমি মূলধন আছে তিনি হাজাৰ টকা এইটো চৰি তিনিশ টকা তিনিশ টকা আমি ইয়াত লিখিম ঠিক আছে এতিয়া আমি সুতটো হ'ল আমি তিনিশ টকাৰ তিনি পাৰ্চেণ্টৰ সুত কিমান হয় সেইটো আমি চাম ছুট এতিয়া গ'লটো তিনিশ টকাৰ তিনি পাৰ্চেণ্ট বুলি কৈছে গতিকে আমি তিনি পাৰ্চেণ্ট এনেদৰে লিখিম ঠিক আছে চ' এতিয়া চোৱা তিনিশ টকাৰ ৰোৱা মানে পুৰণ তিনি পাৰ্চেণ্ট মানৰ ওপৰত তিনি পাৰ্চেণ্ট মানৰ তলত হৈছে এশ গতিকে এইটো আমাক কৈছে ঠিক আছে এতিয়া আমি কটাকটি কৰিম ইয়াত দুটা শূন্য ইয়াত দুটা শূন্য কটাকটি যাব তিনি পুৰণ তি ন অৰ্থাৎ তিনিশ টকাৰ তিনি পাৰ্চেণ্ট যদি শুধৰাৰ হয় তেনেহ'লে ন টকা সুধ হ'ব এক বছৰত গতিকে আমি মূৰটো ওলাওক যে লিখিম এতিয়া টেপ চুতমূল বুলি কয় চুতমূল চুতমূল কেনেকুৱা চুতটো যোগ হ'ব মূলটো যোগ হ'ব মূলটো আছিলে কিমান তিনিশ টকা তিনিশ টকা যোগ চুত কিমান চুত হৈছে ন টকা গতিকে এই দুটা যোগ হ'ব যোগ হ'লে তিনিশ ন টকা আমাৰ মুঠ হৈ গ'ল ইমান টকা চুত মোল ঠিক আছে গতিকে প্ৰথম বছৰৰ কাৰণে পালোঁ মানে এক বছৰৰ কাৰণে পালোঁ আমাক দুই বছৰ কৈছে গতিকে আৰু এটা বছৰ যোগ কৰিব লাগিব গতিকে লিখিম দ্বিতীয় বছৰৰ বাবে একেবাৰে সহজ অংক এইবিলাক দ্বিতীয় বছৰৰ এইবিল প্রেকটিস আহি যাব সহজ একবারে দ্বিতীয় বছরের প্রথম বছর যেটা আমি একশ নয় টাকা পালো মূল এইটে দ্বিতীয় বছরের কি হব মূলধন হব ইয়ার উপর আমি কি পাম সুদ পাম গতি মূলধন দ্বিতীয় বছরের মূলধন কিবার হব এই দুই তিনশো নয় টাকাটা হয়ে যাব মূলধন ঠিক আছে এটা সুতটা ওলাই টাকাত কি সুত হয় গতি সুত ইজ গোলটো তিনশো নয় টকার মূলধন মূলধনৰ তিনি পাৰ্চেণ্ট তিনি পাৰ্চেণ্ট বুলি কৈছে তিনি পাৰ্চেণ্ট আমাক লিখিব লাগিব চ' গতিকে তিনিশ ন ৰ মানে পূৰণ তিনি পাৰ্চেণ্ট মানে থ্ৰী বাই হাণ্ড্ৰেড এতিয়া আমি এতিয়া কটা কৰি নাযায় ডাইৰেক্ট পূৰণ কৰি দিওঁ গতিকে তিনি ন গুণ সাতাইছ সাতাইছ সাত সাত থাকে দুই তিনি শূন্য শূন্য গতিকে দুই আছে দুই আহিল ইয়াত তিনি তিনি গুণ ন গতিকে নশ সাতাইছ পাই গ'লোঁ তলত এশ আছে এশ থাকক গতিকে তলত দুটা শূন্য থাকিলে দুইঘৰ আগত দশমী আহিব গতিকে টু নাইন টু ছেভেন আছে গতিকে এঘৰ দুইঘত দুইঘৰ আগত দশমিক দিম গতিকে নাইন পইণ্ট টুৱেণ্টি ছেভেন টকা গতিকে ন টকা সাতাইছ পইচা আমি পাই যাম ঠিক আছে এতিয়া আমি সোঁত মূলটো ওলাওঁ লিখিম এতিয়া তাতে সোঁত মূল সোঁত মূল সোঁত মূল যিটো মূলধন প্লাছ চোঁট চুত হৈছে ন টকা সাতাইছ পইচা মূলধন কিমান মূলধন এই নয় তিনশো টাকা নহেয় এই দ্বিতীয় বছর কারণে যেটা মূলধন আমি ধরছি এইটা আবুব গতি তিনশো নয় টাকাটা আবার গিয়ে তিনশো নয় টাকাটা যোগ হব গে যোগ হলে তিনশো ন ন আঠেরো তিনশো আঠেরো টাকা সাতাইশ পয়সা গতি ইমান টাকা হল সুতমূল এই যে আমি দুই বছর পিছন যে সুতমূল পালো এই হয়েছে আমার সমৃদ্ধি মূল ঠিক আছে গতি আমি মতে সমৃদ্ধি মূল সমৃদ্ধি মূলটো এইট ওঠৰ টকা সাতাইছ পইচা ঠিক আছে আৰু এতিয়া নেক্সট আমাক সমৃদ্ধি মূল ওলাব গৈছে আৰু লগতে মিশ্ৰসত ওলাব গৈছে এইটো চা মিশ্ৰ সূত আমাক কিন্তু ওলাব গৈছে গতিকে মিশ্ৰসূত কেনেকৈ ওলাই তোমালোকে চা লিখিম আৰু মিশ্ৰসত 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 যিটো মূত আমি সমৃদ্ধি মূল পাম সেইটোৰ পৰা তিনিশ ওঠৰ পয়েন্ট টু সেভেন এইটিরপরা আমার প্রথম বছৰৰ যে মূলধন আছে এইটো আমি বিয়োগ কৰিম তিনশো টাকা আছে তিনশো টাকাটা আমি প্রথমত যেটা থাকি যান টকা পাবে সেইটা আমি বিয়োগ কৰি দিম বিয়োগ যিমান আমি তিনশো আছে তিনশো বিয়োগ কৰি দিম যা পাব সেইটাই আমাৰ মিশ্র সুদ মানে মুঠ আমি সুত যের পৰা তিনশো গোলে ওঠের টকা সাতাইশ পয়সা থাকে আমাৰ এন্সার ঠিক আছে গতিকে এইটাই আমাৰ এনসার ওঠো টাকা সাতাশ পয়সা হয়েছে মুঠ সুঁত তিনশো টাকা দুই বছর এইটাই হয়েছে মিশ্র সুত বুঝি পাইছা এইটাই অ্যান্সার এক নম্বর করলে এটা দুই নম্বর দিছে আমার দুই নম্বর দিছে এইবার চারি হাজার টাকা দিছে ইয়ার দুই পার্সেন্ট এইবার দিচ্ছে আমার তিন বছরের গতিমে তিন বছরের কারণে আমি তিনবার করবো সো গতি লিখিম যে মূলধন বা প্রথম বছরের যেহেতু তিন বছর করছে তিনবার চাবিবেন প্রথম বছরের বছরের প্রথম বাবে মূলধন আমার দিয়ে আছে যাব প্রথম বছরের মূলধন মূলধন আমার কি আছে চারি হাজার টাকা গতি চারি হাজার টাকা আমি ইয়াত লিখি লম ঠিক আছে এতে আমার সুতোর হাত দিছে দুই পার্সেন্ট গতি আমি সুত লিখিম সুত সুত যেগুলি মূলধন মূলধন হয়েছে চারি হাজার টাকা চারি হাজার টাকা র মানে পূরণ কি পার্সেন্ট টু পার্সেন্ট গতি টু বাই পার্সেন্ট মানে তার হান্ড্রেড গতি এইটে গেছে আমার গতি সুতটা আমি প্রথম বছরের কারণে ইয়া এইটুকু করলে সুত পাই যার দুটো ইয়ার দুটো কাটবে পড় চল্লিশ পূরণ দুই আশি গতি আশি টাকা আমি পাই যাব চারি হাজার টাকার এক বছরের সুত দুই পার্সেন্ট হলে ঠিক আছে গতি মূল লিখিম যাতে সুত মূল ই আমি কি পালো আমার আসলে চারি হাজার টাকা আসলে তার আশি টাকা এক বছর আমি কি পাইছো সুত পাইছো গতি চারি হাজার আশি টাকা আমি পাই সুত মূল প্রথম বছরের কারণে তিনি বছৰ কৰিব কৈছে গতিকে এতিয়া দ্বিতীয় বছৰৰ কাৰণে চাওঁ গতিকে লিখিম যে এতিয়া দ্বিতীয় বছৰৰ কাৰণে দ্বিতীয় বছৰৰ কাৰণে বা বাবে দ্বিতীয় বছৰৰ কাৰণে নতুন মূলধনটো কিমান হ'ব নতুন মূলধন বা মূলধন নতুন মূলধন হ'ব এইবাৰ হ'ব চাৰি হাজাৰ আশী টকাটো আহিব প্ৰথম বছৰৰ শেষ পিছত দ্বিতীয় বছৰত সেইটো টকা মিক্স হ'ব ইয়াত গতিকে চাৰি হাজাৰ আশী টকা হ'ব ইয়াৰ প্ৰথম মূলধনটো ঠিক আছে দ্বিতীয় বছৰৰ কাৰণে এতিয়া আমি সোঁত ওলাম একেধৰণে সোঁত সোঁত এজুগোলটো আমি চাৰি হাজাৰ আশী টকা মূলধনৰ ৰ মানে পুৰণ কিমান পাৰ্চেণ্ট দুই পাৰ্চেণ্ট কৈছোঁ দুই বাই হাণ্ড্ৰেড এতিয়া আমি কটা কটি কৰোঁ ইয়াৰ এটা শূন্য ইয়াৰ এটা শূন্য কাটিব পাৰোঁ দহটো আমি ডাইৰেক্ট এনেকৈ কাটিব পাৰিম বা এনেকৈ থাকক আমি দশমিক বঢ়াই দিম হৈ যাব এতিয়া দুই দিগ কৰোঁ পুৰণ দুই আঠ গুণ ষোল্ল ষোল্ল ছয় সাত থাকি এক দুই শূন্য শূন্য গতিকে এক আহিল ইয়াত দুই চাৰি গুণ আঠ আৰু দহ আছে দহটো ইয়াত থাকিলে গতিকে এইট ওৱান ছিক্স এটা শূন্য আছে এঘাৰ দশমিক গতিকে একাশী পইণ্ট ছিক্স টকা হৈ যাব আমাৰ দ্বিতীয় বছৰৰ সুত গতিকে চুত মূল চাওঁ দ্বিতীয় বছৰৰ কাৰণে গতিকে লিখিমতে চুতমূল চুতমূল যিগোলটো মূলধন আছিলে চাৰি হাজাৰ আশী টকা গতিকে চাৰি হাজাৰ আশী টকা য'ক একাশী দশমিক ছয় আমি এইটো মূল পাইছোঁ চুট পাইছোঁ গতিকে যোগ কৰিলে ইয়াত দশমিক কৰাৰ পিছত সংখ্যা নাই গতিকে ইয়াৰ পিছত দশমী কৰাৰ পিছত সংখ্যা আছে গতিকে পইণ্টৰ পিছত ছিক্স আহিবই এতিয়া ইয়াত আছে শূন্য ইয়াত আছে এক গতিকে এক আহিব ইয়াত আছে আঠ ইয়াত চাৰ আঠ আঠ ষোল্ল ষোল্ল ছয় সাত থাকিব এক ইয়াত শূন্য আছে গতিকে একটো আহিব চাৰি আছে চাৰি থাকিলে গতিকে চাৰি হাজাৰ এশ একষষ্ঠি পইণ্ট ছিক্স পইচা আমি পাই যাম চুত মূল তিনি বছৰৰ কাৰণে কৈছে গতিকে আৰু দ্বিতীয় বছৰৰ কাৰণে চালোঁ এতিয়া তৃতীয় বছৰৰ কাৰণে চাম যিহেতু আমাক তিনি বছৰৰ কাৰণে কৈছে কৈছোঁ ন চোৱা তিনি বছৰ ঠিক আছে যিমান বছৰ ক'ব সিমানবাৰ কৰিব লাগিব যে আকৌ তৃতীয় বছৰৰ কাৰণে তৃতীয় বছৰৰ কাৰণে বা বাবে তৃতীয় বছৰৰ বাবে মূলধনটো কিমান হ'ব মূলধন মূলধনটো হৈ গ'ল এইটো চাৰি হাজাৰ এশ একষষ্ঠি দশমিক ছয় টাকা এইটু হয়ে যাবো আমার মূলধন গতিকে আমি সুতটা কিমান পাই যা ওলাই লাইডত যে সুত সুত আমি দুই পার্সেন্টকে এই টাকা দুই এশ ঠিক আছে এটা আমি করো দুই দিয়ে পূৰণ আমি দুই ঘর দশমিক বহাই দিম হৈ যাবে এশ আছে গতিকে এইটোই এই সাইডত কৰি পূৰণটো গতিকে সিক্স দশমিক আমি পিছত ভরাই দিম দুই দি পূরণ করুন দুই ছয় ছয়গুণ বারো বারো দুই হাত থাকে এক দুই এক গুণ দুই এক এক তিন দুই ছয় গুণ বারো বারো দুই সরি সরি ভুল হল ঠিক আছে দুই এক গুণ দুই একে এক টি দুই ছয়গুণ বারো বারো দুই হাত থাকি এক দুই এক গুণ দুই এক এক তিন দুই চার গুণ আট গিয়ে কি পালাম আমি এইট থ্রি টু থ্রি টু একঘর আগত দশমিক আসলে ইয়াত গতি একঘর আগত দশমিক হব বাই হান্ড্রেড এতিয়া আমি নেক্সট লাইনটো কৰিম কেনেকৈ দুটা শূন্য আছে দুই ঘৰ আগত দশমিক দিম গতিকে এইট থ্ৰী টু থ্ৰী টু ইয়াত আছিলে দশমিক দুটা শূন্য আমি উঠাই দিলোঁ আগৰ আৰু দুই ঘৰ আগুৱাই আহিব এক ঘৰ দুইঘৰ ইয়াত হ'ব দশমিক গতিকে আমি এইটি থ্ৰী পইণ্ট টু বুলি লিখিব পাৰোঁ ঠিক আছে টু থ্ৰী বুলি লিখি দিওঁ একো কথা নাই এইটো নালাগে দশমিকৰ পিছত তিনিঘৰ নালাগে দুইঘৰ দিলে হৈ যাব গতিকে ইমান টকা ইমান টকা আমি পাই গ'লোঁ ঠিক আছে এনেকৈ আমি অংকটো কৰিম গতিকে তিনি বছৰৰ কাৰণে আমি যেটা সুত পালো এই আমি সুতমুল উলাই মুল সুতমূল সুঁতমূল সুতমুলটো ইমান টকা আছিল মূলধন আসলে ইমান টকা চারি হাজার এশ একষি পয়েন্ট সিক্স আর সুদ পাইছো তেশি টাকা তেইশ পয়সা যোগ হবো ইমানি যোগ করলে দুটা আছে গতি আমি ইফালে এটা শূন্য বড়াই লম শূন্য শূন্য আর তিনি ছয় আৰু দুই আঠ আহিলে দশমিক দশমিক গতিকে দশমিক তিনি আৰু এক চাৰি আঠ আৰু ছয় চৈধ্য চৈধ্য চাৰি সাত থাকে এক ইয়াতো সংখ্যা নাই ইয়াত আৰু গতিকে ইয়াত আছে এক এক আৰু সাত তাৰিখে দুই ইয়াত চাৰি চাৰি আহিলে গতিকে চাৰি হাজাৰ দুইশ চৌচল্লিছ টকা তিৰাশী পইচা আমাৰ মিট মোঠ হৈ যাব সোঁত মূল ঠিক আছে গতিকে এই সোঁত মূল যিটো পাইছোঁ এইটোৱেই হৈছে আমাৰ সমৃদ্ধি মূল ঠিক আছে গতিকে লিখিমতে সমৃদ্ধি যিটো আমাৰ প্ৰশ্নত কৈছে সমৃদ্ধি মূল কিমান সেইটো কৈছে গতিকে সমৃদ্ধি মানে মুঠ কিমান ঠিক আছে গতিকে সমৃদ্ধি মূল মানে এইটো চাৰি হাজাৰ দুশ চৌচল্লিছ টকা তিৰাশী পইচা গতিকে টকা বুলি লিখিম আৰু মিশ্ৰ সোঁত কৈছে গতিকে লিখিম মিশ্ৰ সোঁত মিশ্ৰ মিশ্ৰ সোঁত এই যে গ'লটো যিমান সোঁত হ'ব সেইটো গতিকে মুঠ ইমান পাইছোঁ আমি সমৃদ্ধি মূল গতিকে সমৃদ্ধি মূলটো আমি ইয়াৰ পৰা চাৰি বিয়াল্লিছশ চৌচল্লিছ পইণ্ট এইট থ্ৰীৰ পৰা আমি মূলধনটো বিয়োগ কৰি দিম মূলধন হৈছে প্ৰথম মূলধন মূলধন প্ৰথম মূলধনটো হৈছে চাৰি হাজাৰ টকা গতিকে চাৰি হাজাৰটো আমাৰ বিয়োগ হ'ব গতিকে চাৰি হাজাৰ আমি ইয়াত বিয়োগ কৰি দিম চাৰি হাজাৰৰ পৰা বিয়াল্লিছশ গ'লে বিয়াল্লিছশ তিৰাশীৰ পৰা চাৰি হাজাৰ গ'লে কিমান থাকিব গতিকে দুশ চৌচল্লিছ পইণ্ট এইট থ্ৰী থাকিব দুশ চৌচল্লিছ পইণ্ট এইট থ্ৰী টকা ঠিক আছে বুজি পাইছা চারি হাজার বিয়োগ করে দেবো মুটিমান ইম থাকবে দুইশ চৌচল্লিশ টাকা তিরাশি পয়সা টু ফোর্টি ফোর পয়েন্ট এইট থ্রি এটি আমার এন্সার বুঝে পাইছা এতিয়া তিন নম্বরটা দিছে আমাক এইবার তিন নম্বর দিছে মূলধন দিছে দশ হাজার টাকার চারি পার্সেন্ট হারে দুই বছর গতি দুই বছরের কারণে আমাক চারি হাজার টাকা দিছে দশ হাজার টাকা দিছে গতি আমি লিখি লম যে প্রথম বছর প্রথম বছরের মূলধন দিছে আমাকে কিমান মূলধন আমাক দশ হাজার টাকা দিছে গতিকে দশ হাজার টাকা আমাক দিছে মূলধন ঠিক আছে এতিয়া আমাক নেক্সট আমার দিছে সুদটা আমি ওলাই লো পারিম এতিয়া দুই বছৰ বছর দুবাৰ কৰিব লাগিব ঠিক আছে গতিকে সুদ সুদ স্যুটল মূলধনের চারি পার্সেন্ট হব গতিকে মূলধন কিমান দশ ডাইৰেক্ট লিখি দাম দশ হাজার ইয়ার চারি পার্সেন্ট গতি ফোর বাই হান্ড্রেড ইয়ার দুটা শূন্য ইয়ার দুটা শূন্য কটা গল গতিকে ডাইৰেক্ট কৰিম এতিয়া চাৰি শূন্য শূন্য চাৰি শূন্য শূন্য চাৰি এক গুণ চাৰি গতিকে চাৰিশ টকা আমি পাই গলোঁ সুত দহ হাজাৰ টকাৰ এক বছৰৰ সুত পালোঁ আমি চাৰি হাজাৰ হাজার চাৰিশ টকা এতিয়া আমি সুতমুল উলাই লো গে লিখিমাতে সুতমূল সুত মূল সুত সুত মূল মূল সুতমুলো আমি চাৰিশ টকা পাইছোঁ সুত মূলটো পাইছি কিমান মূলধন দহ হাজাৰ গতিকে দহ হাজাৰ যোগ হব গতি চারি হাজার সরি দশ হাজার চারিশ আমি পাই গলাম মুঠ মূল প্রথম বছৰৰ কারণে ঠিক আছে একক দশ শতক হাজার একক দশ দশ হাজার চারিশ এটা আমি দ্বিতীয় বছৰৰ কাৰণে চাও দুই বছর কেউ দুটা দুবার লাগিব লিখিম দ্বিতীয় বাবে দ্বিতীয় বাবে নতুন মূলধন আমি লিখিম নতুন মূলধন বা অকল মূলধন মূলধন এতিয়া ক'লিটো কিমান এইটো আহি আহিব আমাৰ যিটো সোঁত মূল পাম প্ৰথম বছৰৰ সেইটো আহিব দ্বিতীয় বছৰৰ মূলধন গতিকে দহ হাজাৰ চাৰিশ দহ হাজাৰ চাৰিশ টকা এতিয়া আমি সুতটো ওলাই ল'ম একেধৰণে আমাৰ পচি ডিউ গতিকে ইয়াৰ সুতটো আমি ওলাম দুই দ্বিতীয় বছৰৰ সুত দ্বিতীয় বছৰৰ সোঁত হৈছে মূলধন অৰ্থাৎ দহ হাজাৰ চাৰিশ পূৰণ দুই পাৰ্চেণ্ট গতিকে টু বাই চৰি চৰি চাৰি পাৰ্চেণ্ট ফ'ৰ পাৰ্চেণ্ট ফ'ৰ বাই হাণ্ড্ৰেড ঠিক আছে চাৰি পাৰ্চেণ্টকৈ কৈছে চাৰি পাৰ্চেণ্ট কৈছে গতিকে চাৰি পাৰ্চেণ্ট আমাক দিব লাগিব এতিয়া ইয়াত দুটা শূন্য ইয়াত দুটা শূন্য কটা গ'ল গতিকে চাৰি চাৰি গুণ ষোল্ল ষোল্ল ছয় সাত থাকে এক চাৰি শূন্য শূন্য গতিকে এক আহিব চাৰি এক গুণ চাৰি গতিকে চাৰিশ ষোল্ল টকা আমি পাই যাম দ্বিতীয় বছৰৰ সুত এইটোৱে কৈছে দুই বছৰৰ কাৰণে কৈছে আৰু কোৱা নাই গতিকে আমি লিখিম যাতে চুত মূলটো চাওঁ কিমান হ'ল যে ছুট মূল ইউজিকেলটো চারিশো ষোলো টাকা সোট মূল কি দশ হাজার চারি দশ হাজার চারিশো আসলে গতিহ্যে দশ হাজার চারিশো যোগ হব যোগ হলে চারিশ চারিশ আটশো ষোলো টাকা হবো গতি দশ হাজার আটশো ষোলো টাকা আমার হয়ে গেল সোট মূল গিয়ে দুই বছরের কারণে কে এই দুই বছরের যে সোধমূল হবটেই হয়ে যাবে আমার সমৃদ্ধি মূল গতি লিখিমা টেপ দুই বছরের এনে লিখে পেপ দুই বছর দুই বছরের সমৃদ্ধি মূল সমৃদ্ধি মূল ইজিকুলটো আমাৰ দহ হাজাৰ আঠশ ষোল্ল টকা এইটো আৰু মিশ্ৰ সুত লাগে গতিকে মিশ্ৰসত মিশ্ৰ সুত মিশ্ৰ সোঁত ইজিকোলটো যিটো আমি মুঠ টকা পাম দহ হাজাৰ আঠশ ষোল্লৰ পৰা দহ হাজাৰ আঠশ ষোল্লৰ পৰা আমি মুঠ মূলধন আমাৰ প্ৰথমৰ কাৰণে মূলধন আছিল দহ দহ হাজাৰ গতিকে দহ হাজাৰটো আমাৰ বিয়েক হ'ব মুঠতে মুঠ সোঁতটো আমাক ওলাব লাগে দহ হাজাৰ বিয় খে আঠশ ষোল্ল থাকিলে গতিকে আঠশ ষোল্ল টকা আমাৰ সুত পালোঁ অৰ্থাৎ মিশ্ৰ সুদটো পালোঁ আঠশ ষোল্ল টকা এইটোৱে আমাৰ এন্সাৰ বুজি পাইছা এতিয়া আমাক চাৰি নম্বৰ দিছে চাৰি নম্বৰ দিছে যে সাত হাজাৰ টকাৰ তিনি পাৰ্চেণ্ট হ'লে তিনি বছৰৰ আমাৰ সমৃদ্ধিমূল আৰু মিশ্ৰ সুদ ওলাব লাগে গতিকে আমি চাৰি নম্বৰৰ কাৰণে চাম প্ৰথম বছৰৰ বাবে প্ৰথম বছৰৰ বাবে প্রথম বছর আমার মূলধন আমাকে কি আছে মূলধন মূলধন যুগোল আমার আছে সাত হাজার টাকা সাত হাজার টাকা আমি লিখিম গতি টাকা এটা সুত ওলাই ল গিয়ে সুত সোঁত ইগোলুত্র মূলধনের গতি মূলধন সাত হাজার ইয়ার কি পার্সেন্ট কে পার্সেন্ট গতি পার্সেন্ট মানে তলত এশ ইয়ার দুটা শূন্য ইয়ার দুটা শূন্য কাটিল কি সাত শূন্য তিনি শূন্য শূন্য তিনি চাৰিগুণ একৈশ গতিকে দুশ দহ টকা আমি পাই যাওঁ প্ৰথম বছৰৰ কাৰণে সোঁত ঠিক আছে এতিয়া সোঁত মূলটো চাই লওঁ কিমান য'তে সোঁত মূল সোঁতমূল সোঁতমূল যিটো ইমান আছে সোঁত দুশ দহ টকা সোঁত প্লাছ মূলধন কিমান মূল মানে মূলধন মূলধন হৈছে সাত হাজাৰ টকা গতিকে সাত হাজাৰ টকা জগ হ'ব জগ হ'লে সাত হাজাৰ দুশ দহ টকা আমি পালোঁ প্ৰথম বছৰৰ কাৰণে মোঠ সোঁতমূল আমার তিন বছরের কারণে কে গতি তিনবার এবার হল এটা আমি দ্বিতীয় বছরের কারণে আমি টান দিম লিখিম যে দ্বিতীয় বছরের কারণে দ্বিতীয় বছরের বাবে দ্বিতীয় বছরের আমার মূলধন চাব নতুন মূলধন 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 আসব এই সাত হাজার দুইশো দশ টাকাটা প্রথমের কারণে এইট পাইছ গতি যাব ইয়াত মূলধন হিসাবে সাত হাজার দুইশ দশ টাকা যাব আমার মূলধন হিসাবে ঠিক আছে বুঝি পাইছে এমনকে এটা আমি সুতটা ওলাই লম যে সুত সুত্রি মূলধনের গতিভেন টু ওয়ান জিরো ইয়ার কি পার্সেন্ট তিন পার্সেন্ট গেছে থ্রি বাই হান্ড্রেড ইয়ারটা শূন্য ইয়ারটা শূন্য কাটিল এটা পূরণ করে দিম তিন এক গুণ তিন তিন দুই গুণ ছয় তিন সাত গুণ একুশ তারপর আছে দশ দশ থাকক গতি টু ওয়ান সিক্স থ্রি এটা শূন্য আছে এঘৰ আগত দশমিক গতিকে ইয়াত হ'ব দশমিক অৰ্থাৎ দুশ ষোল্ল টকা তিনি পইচা বা ত্ৰিছ পইচা ঠিক আছে ইমান টকা ত্ৰিছ পইচা আমি পাই গ'লোঁ দ্বিতীয় মূলধন বা দ্বিতীয় সোঁত এতিয়া আমি মুঠ সোঁতমূল চাম যে সোঁত অতে সোঁতমূল সোঁতমূল চুতমূল গ'লটো সুঁত পাইছোঁ দুশ ষোল্ল টকা তিনি পইচা য'ক মূলধনটো কিমান আছিলে সাত হাজাৰ দুশ দহ গতিকে এইটো যোগ হ'ব সাত হাজাৰ দুশ দহ টকা যোগ হ'লে যোগ করলে দুইশ দুইশ আছে একশ তেষষ্টি গতি পয়েন্টের পিছন ইয়াত নাই গতি টি আছে গতি পয়েন্টের পিছন আমি দিম এটা ছয় ইয়াত আছে শূন্য গতিকে ছয় আবার ইয়াত আছে এক ইয়াত আছে এক এক দুই ইয়াত আছে দুই ইয়াত আছে দুই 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 চারি ইয়াত সাত ইয়াত নাই গতি সেভেন আবার সাত হাজার চারিশ ছাব্বিশ পয়েন্ট থ্রি টাকা ইমান টাকা আমি পাই যাম সুতমূল দ্বিতীয় বছরের কারণে ঠিক আছে নেক্সট আমি তৃতীয় বছরের কারণে চাম যে নেক্সট আকো আকো তৃতীয় বছৰৰ কাৰণে যিহেতু আমাক তিনি বছৰৰ কাৰণে কৈছে গতিকে তৃতীয় বছৰৰ বাবে টানি টানি দিবা এনেকৈ দাক টানি দিবা ভাল হ'ব চেপাৰেট হৈ গ'ল যে আকৌ তৃতীয় বছৰৰ বাবে আমি মূলধনটো কিমান পাম মূলধন মূলধন দুই বছৰৰ পিছত যিটো সোঁত মূল পাইছোঁ এতিয়া আহিব মূলধন গতিকে এইটো হ'ব সাত হাজাৰ চাৰিশ ছাব্বিছ দশমিক তিনি ইমান টকা হ'ব মূলধন এতিয়া সোঁতটো ওলাম যে সুদ সুদ যেগুলিটু সাত হাজার চারিশো দশমিক তিনির কী পার্সেন্ট তিন পার্সেন্ট গতিকে থ্রি বাই হান্ড্রেড এতে আমি এইটু পূরণ করি হান্ড্রেড তলত দিম আমি দশমিক গুহাব পারিম তিনি দি পূরণ করু গুণ নয় দশমিক আছে দশমিক দিল তিন ছয় গুণ হাত থাকে এক তিন দুই গুণ ছয় ছয় এক সাত তিন চার গুণ দুই হাত থাকে এক তিন সাত গুণ একৈছ আৰু তিনি চাৰি গুণ বাৰ একৈছ আৰু একে বাইছ গতিকে কিমান পালোঁ ইমান পালোঁ গতিকে দুটা শূন্য আছে দুইঘৰ আগত দশমিক আহিব গতিকে টু টু ছেভেন অঁ ত্ৰিপুল টু ছেভেন এইট নাইন ইয়াত আছে দশমিক দুটা শূন্য আছে দুইঘৰ আগুৱাই আহিব এক ঘৰ দুই ঘৰ ইয়াত আহিব দশমিক অৰ্থাৎ দুশ বাইছ টকা ছেভেন এইট নাইন দিব নালাগে ছেভেণ্টি এইট পইচা গতিকে ইমান পালোঁ আমি তৃতীয় বছৰৰ সুতটো ঠিক আছে এতিয়া আমি সোঁতমূলটো ওলাওঁ গতিকে অতে চুতমূল চুতমূল ইযুগুলটো সুত হৈছে দুশ বাইছ পইণ্ট ছেভেণ্টি এইট যোগ মূলধন আছিলে কিমান তৃতীয় বছৰৰ কাৰণে সাত হাজাৰ চাৰিশ ছাব্বিছ পইণ্ট থ্ৰী গতিকে সাত হাজাৰ চাৰিশ ছাব্বিছ পইণ্ট থ্ৰী ইয়াত দশমিকৰ পিছত দুটা ঘৰ আছে ইফালে এটা ঘৰ আছে গতিকে এটা সোণ আমি পিছফালে লগাই দিব পাৰিম ত্ৰিছ একৰ কথা নাই গতি কৰিলে আট আর শূন্য আটকে সাত আর তিন দশ দশ শূন্য সাত থেকে এক দশমিক দশমিক আছে দশমিক দিন গতি ছয় আর দুই আট আট আর দশর এক নয় দুই আর দুই এক ইয়াতে একটু ইতিহাস চারি আহিলে এই দুই গেল এতিয়া দুই দুই আর চারি ছয় ইয়াত সাত আছে ইয়াত নাই গতি সেভেনটু ইয়াত গতিকে সাত হাজাৰ ছয়শ ঊনপঞ্চাছ পইণ্ট জিৰ' এইট হৈ যাব আমাৰ সোঁতমূল ইমান টকা তিনি বছৰৰ কাৰণে গতিকে লিখিমতে সমৃদ্ধি মূল বা লিখিম যে তিনিবছৰৰ তিনি বছৰৰ বাবে সমৃদ্ধি মূল সমৃদ্ধি মূল তোমালোকৰ নেক্সট পেজতো যাব পাৰে তোমালোকে নেক্সট পেজত কৰিবা সমৃদ্ধি মূল যি গ'লটো কিমান সাত হাজাৰ এইটো আহিব সাত হাজাৰ ছয়শ ঊনপঞ্চাছ পইণ্ট জিৰ' এইট টকা যিটো তৃতীয় বছৰৰ সোঁত মূল থাকিব সেইটো হৈ যাব আমাৰ যিমান লাষ্ট বছৰত যিটো থাকিব সেইটো হৈ যাব আমাৰ সমৃদ্ধি মূল গতিকে সাত হাজাৰ ছয়শ ঊনপঞ্চাছ পইণ্ট জিৰ' এইট টকা ঠিক আছে গতিকে এতিয়া মিশ্ৰ সুত ওলাম গতিকে মিশ্ৰ বনাম কি ভুল হয় মিশ্ৰ সুত মিশ্ৰ সুত হ'ব মুঠ যিমান সমৃদ্ধি মূল থাকিব এইটো সাত হাজাৰ ছশ ঊনপঞ্চাছ টকা আঠ পইচা বিয়োগ কৰিম কিমান মুঠ যিটো প্ৰথম বছৰৰ কাৰণে আছে টকা মূলধন সেইটো গতিকে সাত হাজাৰ আছে সাত হাজাৰটো আমি বিয়োগ কৰি দিম গতিকে সাত হাজাৰ আমাৰ বিয় হ'ব সাত হাজাৰ বিয় হ'লে ছয়শ ঊনপঞ্চাছ আৰু আঠ পইচাটো অকলে থাকে গতিকে এইটো আমাৰ এনচাৰ ছশ ঊনপঞ্চাছ পইণ্ট আঠ ইমান হৈ যাব আমাৰ টকা হৈ যাব মিশ্ৰ সোঁত বুজি পাইছা এইটো এনচাৰ এতিয়া পাঁচ নম্বৰটো দিছে এতিয়া পাঁচ নম্বৰ দিছে আমাক এক হাজার পাঁচশো টাকা দশ পার্সেন্ট হারে দুই বছর এইবার দুই বছর দিছে গতি দুবার করলে আমার আহি যাবে এঞ্চার গতিকে লিখিম যে প্রথম বছরের কারণে প্রথম বছরের বছরের প্রথম বছরের আমাকে মূলধন কি মূলধন দুর্ঘকার হব মূলধন দুর্ঘকার হ্যাঁ মূলধন দুর্ঘকার হব ইয়াত মূলধন যুগুলটা আমাক দিছে কিমান পোন্ধৰশ টকা গতিকে পোন্ধৰশ টকা আমি দিম এতিয়া আমি সোঁত ওলাই ল'ম গতিকে সোঁত গতিকে সোঁত যুগলটো এই পোন্ধৰশ টকাৰ ৰ মানে পূৰণ কিমান পাৰ্চেণ্ট দহ পাৰ্চেণ্ট গতিকে দহ পাৰ্চেণ্ট পাৰ্চেণ্ট মানে তলত হাণ্ড্ৰেড গতিকে ইয়াত দুটা শূন্য ইয়াত এটা শূন্য ইয়াত এটা শূন্য ইয়াৰ এটা শূন্য ইয়াৰ এটা শূন্য কাটিলোঁ গতিকে অকল ডেৰশ টকা থাকিলে সুতটো আমি পালোঁ ডেৰশ টকা গতিকে আমি সোঁত মূলটো লিখিম য'তে চুট মূল চুতমূল ইউজিকেলটো চুট হৈছে ডেৰশ মূলধন হৈছে পোন্ধৰশ গতিকে পোন্ধৰশ যক হ'ব গতিকে কিমান পালোঁ পোন্ধৰশ আৰু ডেৰশ ষোল্লশ পঞ্চাছ টকা ষোল্লশ পঞ্চাছ টকা আমি পালোঁ মুঠ চুতমূল গতিকে দুটা বছৰ কৈছে প্ৰথম বছৰৰ কাৰণে পালোঁ এতিয়া দ্বিতীয় বছৰৰ কাৰণে লিখিম লিখিম এতিয়া এতিয়া নিলিখিল হয় যেতিয়া দ্বিতীয় লিখিলে ভাল দেখা যায় দ্বিতীয় বছৰৰ বাবে দ্বিতীয় বছৰৰ বাবে কি হ'ব মূলধনটো মূলধন দ্বিতীয় বছৰৰ কাৰণে মূলধন এইটো হ'ব সোঁত মূল প্ৰথম বছৰৰ গতিকে ষোল্লশ পঞ্চাছ টকাৰ হৈ যাব মূলধন গতিকে সোঁত সোঁত যুগুলটো ষোল্লশ পঞ্চাছ টকাৰ টেন পাৰ্চেণ্ট কৈছে কি দহ বাই হাণ্ড্ৰেড ডাইৰেক্ট কৰিব পাৰি এইটো শূন্য এইটো শূন্য এইটো শূন্য এইটো শূন্য গতিকে এশ পঁয়ষষ্ঠি টকা আমি সোঁত পালোঁ ঠিক আছে দ্বিতীয় বছৰৰ কাৰণে এতিয়া সোঁত মূলটো ওলাই লওঁ গতিকে সোঁত মূল একেবাৰে সহজ অংক এইবিলাক চুত মূল চুতমূল যোগোলটো সুত হৈছে এশ পঁয়ষষ্ঠি টকা আৰু মূল কিমান মূলধন হৈছে ষোল্লশ পঞ্চাছ টকা ষোল্লশ পঞ্চাছ টকা যোগ কৰিলে কিমান হয় গতিকে ইয়াত পাঁচ ইয়াত শূন্য গোটেই পাঁচ আহিলে ইয়াত ছয় ইয়াত আছে পাঁচ পাঁচ ছয় এঘাৰ এঘাৰ এক সাত থাকে এক ইয়াত থাকে ছয় ইয়াদ এক ছয় একে সাত এক আট আর ইয়ালে এক ইয়াত নাই গতি এক আহিলে ওঠারশো পনেরো টাকা আমি পাই যাম শত মূল দ্বিতীয় বছরে করা ঠিক আছে গতি দ্বিতীয় বছরে কিন্তু আর কোয়া নাই গতি এইটাই যাব আমার সমৃদ্ধি মূল গতি লিখি মতে দুই বছর দুই বছরের বাবে সমৃদ্ধি মূল সমৃদ্ধি মূল টু এইটু ওঠেরশো পনেরো টাকা ঠিক আছে আৰু যিটো আমাৰ আছে মিশ্ৰসত গতিকে লিখিম মিশ্ৰসত মিশ্ৰ সুত মিশ্ৰসতো যি আমি মুঠ টকা পাইছোঁ ওঠৰশ পোন্ধৰ টকা মুঠ সমৃদ্ধি মূল ইয়াৰ পৰা আমি বিয়োগ কৰিম মূলধনটো মূলধন প্ৰথমত আছিলে পোন্ধৰশ টকা পোন্ধৰশ টকা বিয়োগ হ'ব ঠিক আছে পোন্ধৰশ টকা বিয়োগ হ'লে ওঠৰশৰ পৰা পোন্ধৰশ গ'লে তিনিশ পোন্ধৰ টকা থাকে গতিকে এইটো হৈ যাওঁ আমাৰ মিশ্ৰ সোঁত তাৰমানে পোন্ধৰশ টকাত আমি দুই বছৰত তিনিশ পোন্ধৰ টকা সুত পাইছোঁ এইটোৱে এন্সাৰ এতিয়া আমি কৰিম ছয় নম্বৰ টু ছয় নম্বৰ দিছে নশ টকাৰ ফাইভ পাৰ্চেণ্ট হাৰে তিনি বছৰৰ এতিয়া ন আমাক নশ টকা দিছে গতিকে লিখিমছোঁ প্ৰথম বছৰৰ কাৰণে প্ৰথম বছৰৰ বাবে মূলধনটো হ'ব আমাৰ ইয়াৰ নশ টকা গতিকে মূলধন মূলধন হয়েছে টকা টাকা গত সুতটা ওলাব তিনি বছর গেছে তিনবার আমাকে করব লাগবে গতি সুত ইজল্টু মূলধনের অর্থাৎ টকার কি পার্সেন্ট পাঁচ পার্সেন্ট কে পাঁচটি পার্সেন্ট মানে তল হান্ড্রেড ইয়ার দুটা শূন্য ইয়ার দুটা নয় পাঁচ গুণ টকা আমি পাই সুত প্রথম বছরের কারণে গতি সুতমুলো লিখিম যে মূল চুত মূল যি গ'ল চুত হৈছে পঁয়চল্লিছ টকা আৰু মূলধন হৈছে নশ টকা গতিকে নশ পঁয়চল্লিছ টকা আমি পাই গ'লোঁ মুঠ চুত মূলটো এতিয়া আমি দ্বিতীয় বছৰৰ কাৰণে চাম নশ পঁয়চল্লিছ এতিয়া দ্বিতীয় বছৰৰ কাৰণে দ্বিতীয় বছৰৰ বাবে দ্বিতীয় বছৰৰ বাবে মূলধনটো কিমান হ'ব মূলধন মূলধন হ'ব এইটো টকা নশ পঁয়চল্লিছ টকা হৈ যাব মূলধন যিটো আমি সোঁত মূল পাম প্ৰথম বছৰৰ সেইটো হৈ যাব মূলধন গতিকে ইমান টকা এতিয়া সোঁত সোঁত এজি গ'লটো মূলধনৰ তিনি পাৰ্চেণ্ট পাঁচ পাৰ্চেণ্ট কৈছে গতিকে মূলধনৰ পাঁচ পাৰ্চেণ্ট মানে মূলধন হৈছে নশ পঁচলিছ টকা এনেকৈ প্ৰথম লিখিব পাৰা যে মূলধনৰ পাঁচ পাৰ্চেণ্ট বা এনেকৈ ডাইৰেক্টক বঢ়াই দিব পাৰি মূলধনৰ ৰ পাঁচ পাৰ্চেণ্ট ফাইভ বাই হাণ্ড্ৰেড এতিয়া পূৰণ কৰি দিওঁ এশ তলত আছে এশ থাকক পাঁচ পাঁচ গুণ পঁচিশ পঁচিশের পাঁচ হাত থাকে দুই পাঁচ চার গুণ বিশ বিশ আর দুই বাইশ বাইশ দুই হাত থাকে দুই পাঁচ নয় গুণ পঁয়তল্লিশ পঁয়তাল্লিশ আর দুই সাতচল্লিশ গতিকে ফোরটি সেভেন এতে দুটা খুন্ন আছে দুই ঘর আগত দশমিক গতিকে ফোর সেভেন টু ফাইভ ইয় দশমিক গতিকে সাতচল্লিশ টাকা পঁচিশ পয়সা আমি পাই যাব সুত দ্বিতীয় বছরের কারণে ঠিক আছে গতি সুতমুল ওলাম যাতে সুতমুল সুতমুল শ্যুট ইজিক টু ফি সেভেন পয়েন্ট টু ফাইভ আর মূলধন আসলে কি নশ পঁয়তল্লিশ টাকা গতি নশ যোগ হব যোগ হলে ইয়ার দশমিক একো নাই গতি আমি দুটা লগ লগাই দিম গিয়ে পঁচিশ আছে দশমিক পঁচিশ ইয়াত আছে সাত ইয়াত আছে পাঁচ সাত আর পাঁচ বারো বারো দুই হাতের থাকে এক ইয়াত চারি চার এক চারি আট আর হাতে একে নয় ইয়াত নয় ইয়াত নাই তিনিটা আছে তিনিটালৈকে নাই গতিকে নয় নয় নশ বিৰানব্বৈ টাকা পঁচিছ পয়সা ইমান পালো আমি মূল দ্বিতীয় বছরের কারণে বুঝি পাইছা এটা আমি তৃতীয় বছরের কারণে চাম তিন বছর কে গেলে তৃতীয় বছরের কারণে যে তৃতীয় বছরের কারণে তৃতীয় বছৰৰ বাবে মূলধন কিমান হবে এইটো হব মূলধন দ্বিতীয় বছরের যে সুতমূল থাকবে এইটোয়া মূলধন গত মূলধন মূলধন মূলধনের যুগোল নশ বিরানব্বই দশমিক ইমান টকা হৈ যাব আমার মূলধন ঠিক আছে এটা আমি সুতটা ওলাই লোক গতি সুত সুতগোল মূলধনৰ কি পার্সেন্ট কৈছে পাঁচ পার্স পার্ট নশ বিরানব্বই পয়েন্ট টু ফাইভ ইয়ার পাঁচ পার্সেন্ট গতিকে ফাইভ বাই হান্ড্রেড এতে পাঁচের এইটু পূরণ করুক এশ তল থাকলে পাঁচ পাঁচগুণ পঁচিশ পঁচিশের পাঁচ হাত থেকে দুই পাঁচ গুণ দশ আর দুই বারো বারো দুই হাত থেকে এক দশমিক আছে দশমিক দিন পাঁচ গুণ দশ আর এক এগারো এগারো এক হাত থাকে এক পাঁচ নয় দুই পঁয়তল্লিশ পঁয়চল্লিশ ছয়চল্লিশ ছয়চল্লিশ ছয় সাত থেকে পাঁচ ন গুণ পঁয়চল্লিছ পঁয়চল্লিছ আৰু চাৰি ঊনপঞ্চাছ গতিকে ঊনপঞ্চাছ পাই গ'লোঁ গতিকে ঊনপঞ্চাছ বহালে ফ'ৰ নাইন ছিক্স ওৱান টু ফাইভ ইয়াত দুইঘৰ আগত আছিলে ইয়াত দুটা শূন্য আৰু দুইঘৰ আগত আহিব গতিকে এঘৰ দুঘৰ অৰ্থাৎ ইয়াত আহিব দুইঘৰ আছিলে এঘৰ দীঘৰ ইয়াত আহিব দশমিক গতিকে ইমান টকা ঠিক আছে গতিকে ভালকৈ লিখিলে ফৰ্টি নাইন পইণ্ট ইমানখিনি নালাগে জাষ্ট দুটা লিখিলে হৈ যায় ছিক্সটি ওৱান টকা দশমিকৰ পিছত চাৰিঘৰ লিখিব নালাগে আমি দুইঘৰ লিখি দিলোঁ হৈ গ'ল ঠিক আছে এতিয়া আমি তিনি বছৰত পাই গ'লোঁ গোটেই তিনি বছৰৰ কাৰণে আমি সমৃদ্ধি মূলটো এতিয়া পাই যাম গতিকে এইটোৱে হৈ যাব আমাৰ যোগ কৰিম চৰি চুত মূলটো আমি যোগ কৰিব লাগিব যে চুত মূল চুতমূলটো ঊনপঞ্চাছ দশমিক ছিক্সটি ওৱান যোগ মূলটো মূলধন আছিলে নশ বিৰান্নব্বৈ পইণ্ট পঁচিছ নশ বিৰান্নব্বৈ পইণ্ট পঁচিছ আমি যোগ কৰিম যোগ কৰিলে এক আৰু পাঁচ ছয় ছয় আৰু দুই আঠ দশমিক দুই আর নয় এগারো এগারো এক হাত থাকি এক চারি আর নয় তেরো তেরো এক চোদ্দো চোদ্দ চারি হাত থাকলে এক নয় ইয়াত নাই গতি নয় আর কে দশ গতি এক হাজার একচল্লিশ পয়েন্ট ছিয়াশি টাকা হয়ে গেল আমার সুদ মূল ঠিক আছে এটা আমি নেক্সট লাইনটা করিম এর তিন বছরের কারণে সমৃদ্ধি মূল লাগে নেক্সট পেজত করবা তোমালকে লিখবাতে সম তিন বছরের কারণে তিন বছরের কারণে বা বাবে সমৃদ্ধি মূল সমবৃদ্ধি সমৃদ্ধিৰ মূল ফিজিকলটো এইটোৱেই হ'ব গতিকে এক হাজাৰ একচল্লিছ দশমিক এইট ছিক্স টকা ঠিক আছে ইমানেই আহিব এতিয়া আমি কি ব'লা মিশ্ৰসত গতিকে আৰু আৰু নিলিখিলে হয় লিখিলে ভাল যে আৰু মিশ্ৰসত মিশ্ৰসত স্পেলিংটো ভুল হৈ যায় কিয় মিশ্ৰ সুতিযোগটো যি মুঠ টকা পাম এক হাজাৰ একচল্লিছ পইণ্ট ছিয়াশী ইয়াৰ পৰা আমি মূলধনটো বিয়োগ কৰিম মূলধন আছিলে আমাৰ কিমান নশ টকা প্ৰথমত ছয় নশ টকাৰ কথা আছিলে গতিকে নশ টকা আমাৰ বিয়োগ হ'ব ঠিক আছে এতিয়া আমি নেক্সট কৰিম বিয়ে কৰি দিলে যিমান আহে গতিকে পইণ্টটোৰ পিছত একো নাই শূন্য শূন্য দিম গতিকে বিয় কৰোঁ ছাইডত বিয়ে কৰোঁ ইয়াতে বিয়োগ কৰি দিওঁ ওৱান জিৰ' ফ'ৰ ওৱান পিয় এইট ছিক্স আৰু নশ গতিকে নশ দশমিক জিৰ' জিৰ' বি করে ছয় আট এক সারি দশমে এক গে এশ একচল্লিশ ইয়াত দশমিক আহিব এইট সিক্স পয়েন্ট এইট সিক্স গতি পালো এশ একচল্লিশ দশমিক ঠিক আছে গতকাল এইটাই আমার এন্সার বুঝি পাইছ এইবা করবো অকান একটা কথা নাই এই আমি রাফ করেছি রাফটা কল কৰি থবা এইটাই আমার এন্সার বুজি পাইছা এতিয়া সাত নম্বৰটো দিছে আমাক যে প্ৰতি ছয় মাহৰ মূৰে মূৰে সুদ গণনা কৰিলে দুই হাজাৰ টকাৰ এক ওৱান বাই টু অৰ্থাৎ ডেৰ বছৰত ফ'ৰ পাৰ্চেণ্ট সুতৰ হাৰত মিশ্ৰ সূত নিৰ্ণয় কৰা এইবাৰ আমাক মিশ্ৰ সূত নিৰ্ণয় কৰিব দিছে এইবাৰ সমৃদ্ধি মূল ওলাব কোৱা নাই কিন্তু আমাক মিশ্ৰ সূত ওলাব গৈছে গতিকে আমাক মিশ্ৰ সূত ওলাব ক'লে আমাক সমৃদ্ধি মূল ওলাই পেলাইহে আমাক মিশ্ৰ সূত ওলাব লাগিব গতিকে ডাইৰেক্ট মিশ্ৰ সূত দিছে গতিকে আমাক ইনডাইৰেক্টলি সমৃদ্ধি মূলটো ওলাবই লাগিব যিহেতু আমাক ডেৰ বছৰ কৈছে গতিকে এইবাৰ ছয় বছৰৰ মূৰে মূৰে গতিকে চৰি ছয় মাহৰ মূৰে মূৰে গতিকে ছয় মাহ ছয় মাহ ছয় মাহ ডেৰ বছৰ মানে ওঠৰ মাহ গতিকে তিনিবাৰ আমাক এইবাৰো কৰিব লাগিব গতিকে আমি লিখিম যে দিয়া আছে সাত নম্বৰ চৰিচন বা সমাধান যে দিয়া আছে কি দিয়া আছে আমাক যে ছয় মাহৰ মূৰে মূৰে সুত গণনা কৰিব গৈছে কিন্তু আমাক কৈছে যে ডেৰ বছৰত চাৰি পাৰ্চেণ্ট সোঁতৰ হাৰত গতিকে ডেৰ বছৰত ঠিক আছে গতিকে ডেৰ বছৰ মানে ওঠৰ মাহ ওঠৰ মাহত চাৰি বছৰৰ সোতৰ হাৰত কৈছে গতিকে আমি লিখিম যে দিয়া আছে যে এক বছর অর্থাৎ বারো মাহর বারো মাহর সুতর হার কিমান সুতর সোতোর হার এক বছর মানে বারো মাহ গতিকে বারো মাসের সুতোর হার কিমান চারি পার্সেন্ট গতিকে বছর অনুযায়ী গতিকে চারি পার্সেন্ট আমি লিখে লল এতিয়া এক মাহত সোতোর হার এক মাস সুতোর হার কিমান হব চারি পার্সেন্ট থাকিলে গতিকে বারোটা কি হব হরণ হব ইমান পারসেন্ট এতিয়া ছয় মাহ আমাক ওলাব লাগে যিহেতু ছয় মাহৰ মূৰে মূৰে সুদ গণনা কৰিব গৈছে গতিকে ছয় মাহটো আমি ওলাম গতিকে ছয় মাহৰ মূৰৰ হাৰত সুদ কিমান হ'ব ফ'ৰ বাই টুৱেলভ ইনটো ছয়টো পূৰণ হ'ব পাৰ্চেণ্ট কটাকটি কৰোঁ ছয় এক গুণ ছয় ছয় দুই গুণ বাৰ দুই এক গুণ দুই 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 গুণ চাৰি তাৰমানে দুই পাৰ্চেণ্ট এক বছৰত যদি চাৰি পাৰ্চেণ্ট হয় ছয় মাহ দুই পাৰ্চেণ্ট হ'ব গতিকে আমি ওলাই ল'লোঁ দুই পাৰ্চেণ্ট গতিকে দুই পাৰ্চেণ্ট সুদৰ হাৰ ঠিক আছে এইটো আমাৰ হৈছে মেইন কথা এতিয়া প্ৰথম বছৰৰ কাৰণে চাওঁ এতিয়া আগৰ আগৰবিলাকৰ দৰে কৰিম যে প্ৰথম বছৰৰ বাবে প্ৰথম বছৰৰ বাবে মূলধনটো কিমান দিছিলে যে প্ৰথম বছৰটো নহ'ব ছয় মাহৰ মূৰে মূৰে গৈছে গতিকে প্ৰথম ছয় মাহৰ বাবে ইয়াত লিখিবা প্ৰথম ছয় মাহৰ প্ৰথম ছয় মাহৰ বাবে মূলধন মূলধন কিমান হ'ব মূলধনটো আমাক দিছে দুই হাজাৰ টকা ঠিক আছে গতিকে দুই হাজাৰ টকা আমি লিখিম দুই হাজাৰ টকা এতিয়া সুত ওলাম যে সুত সুত যুগটো মূলধনৰ অৰ্থাৎ দুই হাজাৰ টকাৰ কিমান পাৰ্চেণ্ট দুই পাৰ্চেণ্ট গতিকে দুই পাৰ্চেণ্ট মানে তলত এশ ইয়াত দুটা শুনো ইয়াৰ দুটা শূন্য কটা গ'ল গতিকে দুই শূন্য শূন্য দুই দুই চাৰি গতিকে চল্লিছ টকা আমি পাই গ'লোঁ প্ৰথম বছৰৰ সুত দুই পাৰ্চেণ্ট হিচাপে এতিয়া দ্বিতীয় এইটো সুত মূল আমি চাই লওঁ যে সুতমূল চোঁত মূল এজি গ'লটো চল্লিছ টকা হৈছে সোঁত যোগ মূল হৈছে দুই দুই হাজাৰ টকা যোগ হ'ব গতিকে দুই হাজাৰ চল্লিছ টকা আমি পাই গ'লোঁ সোঁত মূল প্ৰথম বছৰৰ কাৰণে এতিয়া প্ৰথম বছৰটো ন প্ৰথম ছয় মাহৰ কাৰণে এতিয়া দ্বিতীয় ছয় মাহৰ কাৰণে চাম বা বাৰ মাহৰ কাৰণে একেই কথা যে দ্বিতীয় ছয় মাহৰ বাবে দ্বিতীয় ছয় মাহৰ বাবে কি চাম গতিকে মূলধন আমি কিমান পাওঁ মূলধন

আশী পইচা ইয়াত একো নাই মানে ডাইৰেক্ট এইট মানে আশীও যায় গতিকে ইমান টকা আমি পালোঁ সোঁত দ্বিতীয় বছৰৰ কাৰণে গতিকে সোঁত মূলটো চাওঁ দ্বিতীয় বছৰটো নহয় এক বছৰৰ কাৰণে অৰ্থাৎ বাৰ মাহৰ কাৰণে গতিকে লিখিম যে সোঁত মূল সোঁতমূল ই যুগলটো চল্লিছ টকা আশী পইচা পাইছোঁ য'ক মূলধন আছিলে দুহেজাৰ চল্লিছ টকা গতিকে দুই হাজাৰ চল্লিছ টকা যোগ কৰিলে দুই হাজাৰ আশী টকা চল্লিছ চল্লিছ আশী আৰু আশী পইণ্ট এইট আশী আশী টকা এইট পইচা ইমান টকা পালোঁ আমি দ্বিতীয় ছয় মাহৰ কাৰণে এতিয়া তৃতীয় ছয় মাহৰ কাৰণে চাম চ'ত মূল পালোঁ এতিয়া তৃতীয় ছয় মাহৰ কাৰণে যিটো মূলধন হ'ব সেইটো হ'ব মূলধনটো গতিকে তেনেদৰে লিখিম তৃতীয় তৃতীয় ছয় মাহৰ ছয় মাহৰ বাবে মূলধন মূলধন যিটো আমি এইটো পাম দুই হাজাৰ আশী পইণ্ট এইট টকা নহে জানো ঠিক আছে এতে নেক্সট আমি সুতটা ওলাম গতিকে সুত সুত ই আমি কিমন পাম এটি হুসুকার সুত ইজুগুলটো মূল ধরনের অর্থাৎ টু জিরো এইট জিরো পয়েন্ট এইট ইয়ার দুই পার্সেন্ট গতি টু বাই হান্ড্রেড এটা আমি নেক্সট লাইন আমি কি করি পূরণ করি গতি পূরণ করে দিই দুই আটগুণ ষোলো ষোলো ছয় সাত থেকে এক দশমিক আছে দশমিক দিম দুই শূন্য শূন্য একটো আহিব ইয়াত দুই আঠ গুণ ষোল্ল ষোল্ল ছয় সাত থাকে এক দুই শূন্য শূন্য এক আহিব ইয়াত দুই দুই গুণ চাৰি তলত এশ আছে এশ থাকক দুটা শূন্য আছে দুইঘৰ আগত দশমিক আহিব গতিকে আমি কি কৰিম চৰি গতিকে ফ'ৰ ওৱান ফ'ৰ ওৱান ছিক্স ওৱান পইণ্ট ছিক্স আছে গতিকে দুইঘৰ আগত দশমিক আহিব গতিকে ইয়াত আছিলে এঘৰ দুইঘৰ ইয়াত আহিব দশমিক তাৰমানে আমি পালোঁ কিমান একচল্লিছ টকা একষট্টি পইচা আমি পিছৰ ছিক্সটো আমি কাটি দিলোঁ একো কথা নাই তিনি ঘৰ নালাগে দুঘৰলৈ আহিলে হৈ যায় গতিকে তৃতীয় ছয় মাহৰ আমি সুদ পালোঁ অৰ্থাৎ ওঠৰ মাহ অৰ্থাৎ ডেৰ বছৰৰ সুত পালোঁ আমি একচল্লিছ একচল্লিছ টকা একষষ্ঠি পইচা ঠিক আছে এতিয়া আমি কি ওলাম চুতমূলটো ওলাই লওঁ গতিকে লিখোঁতে চুতমূল চুত মূল চুতমূলটো এইটো যোগ হ'ব একচল্লিছ পইণ্ট ছিক্সটি ওৱান যোগ মূলধন আছিল কিমান মূলধন আছিলে দুই হাজাৰ আশী টকা আশী পইচা গতিকে এইটো লিখিম আমি দুই হাজাৰ আশী টকা আশী পইচা এইটো যোগ হ'ব গতিকে এই এইফালে দুটা দশমিক হোৱাৰ পিছত দুটা সৰ আছে এইফালে একো নাই গতিকে এটা শূন্য আমি বঢ়াই দিম সেইফালে সেইকাৰণে আমি আশী টকা বুলি আশী পইচা বুলি মই কৈছোঁ যোগ কৰিলে কিমান হয় গতিকে এক আৰু শূন্য গতিকে এক আঠ আৰু ছয় চৈধ্য চৈধ্য চাৰি সাত থাকে এক দশমিক আছে দশমিক দিম শূন্য ইয়াত আছে এক শূন্য আৰু এক এক আৰু হাতত হাতত থাকে এক দুই হৈ যায় ইয়াত চাৰি ইয়াত আঠ চাৰি আৰু আঠ বাৰ বাৰ দুই সাত থাকে এক ইয়াত শূন্য ইয়াত নাই গতিকে একটো ইয়াত আহিলে ইয়াত দুই ইয়াত দুই আহিলে অৰ্থাৎ দুই হাজাৰ এশ বাইছ টকা একচল্লিছ পইচা আমি পাই গ'লোঁ সোঁত মূল ঠিক আছে গতিকে এইটোৱে আমাৰ কি হ'ব এইটোৱে আমাৰ দ্বিতীয় যিটো সমৃদ্ধি মূল আছে সমৃদ্ধি মূল হৈছে এইটো গতিকে আমাক কি লাগে মিশ্ৰ সূত লাগে গতিকে লিখিব লাগিব আমাক মিশ্ৰ সূতটো গতিকে আমাক মিশ্ৰ সোঁত লাগে কুৱেশ্যনটো ক'ত গ'ল কুৱেশ্যনটো কৈছে আমাক মিশ্ৰ সোঁত ওলাব গৈছে মিশ্ৰ সোঁত ওলাব গৈছে গতিকে তিনিবছৰ পিছত অৰ্থাৎ তিনিবছৰ তাৰমানে ডেৰ বছৰ পিছত গতিকে ডেৰ বছৰমান ওঠৰ মাহ গতিকে ওঠৰ মাহৰ পিছত সৎ মূল পালোঁ এইটো গতিকে সিহঁতে মিশ্ৰ সোঁত মিশ্ৰ সোঁত মিশ্ৰ সোঁত যি গ'লটো এইটো পাইছোঁ দুহেজাৰ এশ দুহেজাৰ এশ বাইছ পইণ্ট ফৰ্টি ওৱান ইয়াৰ পৰা মুঠ মূলধন বিয়ক হ'ব মূলধনটো আমাৰ কিমান আছিলে প্ৰথমত চ মই দেখাই দিওঁ মূলধনটো আছিলে এইটো মূলধন আছিল প্ৰথম ছয় মাহৰ বাবে মূলধন আছে প্ৰশ্নত যিটো দি আছে দুই হাজাৰ টকা সেইটো হ'ব মূলধন প্ৰশ্ন যিটো দি আছে সেইটোৱে মূলধন হ'ব গতিকে প্ৰথমত দি আছে দুশ গতিকে দুশটো হ'ব মূলধন ঠিক আছে গতিকে মিশ্ৰ খেতি যি গ'লটো এইটো গতিকে দুই হাজাৰ টকাটো বিয়ক হ'ব গতিকে দুই হাজাৰ টকা বিয় বিয়ক হ'লে এক হাজাৰ এক চৰি এশ বাইছ টকা একচল্লিছ পইচা আমাৰ এনচাৰটো আমি পাই যাম মিশ্ৰ সোঁত বুজি পাইছা এইটোৱে আমাৰ এন্সাৰ তোমালোকে বুজি পাইছানে এইটো অকণমান দীঘল যেন লাগিলেও মই একেটা পেজত কৰালোঁ যে সেইকাৰণে দীঘল যেন লাগিছে তোমালোকৰতো পেজ সলনি হৈছে মই জানো এবাৰ আৰম্ভণিৰ পৰা দেখাই দিওঁ আৰম্ভণিৰ পৰা এইটো এনেকৈ কৰিবা এনেকৈ ইমানখিনি কৰিবা কৰাৰ পিছত আমি ওঠৰ মাহ পাই যাম তৃতীয় মাহত তৃতীয় ছয় মাহৰ কাৰণে মূলধন এইটো আমি নেক্সট কৰিম এনেকৈ এনেদৰে ইয়াৰ পিছত এইটো আহিব এইটো অহাৰ পিছত এনেদৰে আহিব অহাৰ পিছত নেক্সট চুত মূল পালোঁ সোঁতমূল ওঠৰ মাহৰ যিটো তৃতীয় ছিক্স মাহৰ ছুত মূল এইটোৱে আহিব আমাৰ মিশ্ৰ সোত হিচাপে ঠিক আছে গতিকে সমৃদ্ধি মূল যদি ওলাব ক'লে হয় এইটো টকাই আমাৰ সমৃদ্ধি মূল হৈ গ'লে হয় ডেৰ বছৰৰ কাৰণে এইটো হৈ যাব আমাৰ মিশ্ৰ সোত বুজি পাইছা সেইটোৱে আমাৰ এনচাৰ ছ আজিলৈকে ইমানেই আছিলে এইট পইণ্ট থ্ৰী শেষ কৰিলেও নেক্সট ভিডিঅ' তোমালোকে এইট পইণ্ট ফ'ৰ চাবলৈ পাবা ডেছক্ৰিপশ্যনত তোমালোকে চোৱা এইট পইণ্ট ফ'ৰ আছে তোমালোকে ভিডিঅ'টো লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা দেই বায়'টিক কেৰ